গুড মর্নিং ট্রেনিজ, আজি আমি শিকিম এপ্লিকেশ্যন কেনেকুৱা ফৰ্মেট কৰা হয়। ৱৰ্ড হৈ গৈছে, আগতে ক্লাছ শেষ কৰিলোঁ, এক্সেলো শেষ কৰিলোঁ, পাৱাৰ পইণ্টো শেষ কৰিলোঁ। এতিয়া আমাক ৰিভিজন কৰিব লাগিব আৰু প্ৰেক্টিচ কৰিব লাগিব। আজি ৱৰ্ড প্ৰেক্টিচৰ কাৰণে মই এপ্লিকেশ্যন চুজ কৰিছোঁ। এপ্লিকেশ্যন কেনেকুৱা ফৰ্মেট কৰিব লাগে আজি আমি শিকিম। ষ্টাৰ্ট কৰি আছোঁ। প্ৰথম আমি ইয়াত চাই আছোঁ আমাৰ ৱৰ্ড যিটো আছে, এইটো অলপ নতুন ইণ্টাৰফেচ আহিছে, কিয়নো মই 2007 ইউজ কৰা নাই। মই ইউজ কৰি আছোঁ 2016। ইয়াৰ ইণ্টাৰফেচটো অলপ চেঞ্জ আছে। ইয়াত ইণ্টাৰফেচত আপোনালোক অফিচ বাটন নাপায়, ইয়াত আছিলে অফিচ বাটন 2007ত। এতিয়া আমাৰ অফিচ বাটনৰ টু অতৰাই পেলাই কি দিয়া হৈছে, ফাইল বাটন দিয়া হৈছে। ফাইল বাটন অফিচ বাটনৰ কাম কৰে। ইয়াত আমি গোটেইখিনি বস্তু পাই যাওঁ। ফাইল ক্লিক কৰিলে আমি ইয়াত ছেভ এজ, প্ৰিণ্ট, শ্বেয়াৰ, এক্সপৰ্ট, একাউণ্ট, গোটেইখিনি অপশ্যন আমি ইয়াত পাই যাওঁ। যেতিয়া আমি এপ্লিকেশ্যন বনাওঁ, আমাক এপ্লিকেশ্যনটো প্ৰিণ্ট কৰিব লাগিব। প্ৰিণ্ট কৰাৰ আগতে আমাক গম পাব লাগিব যে আমাৰ ঘৰত বা আমাৰ তাত কি পেজ আছে। আৰু পেজ যেনেকুৱা আমি জানো, A4 আছে, লিগেল চাইজ আছে, এইটো আগতে আমাৰ ঠিক কৰি ল'ব লাগিব। ক'ৰ পৰা ঠিক হ'ব এইটো? ইয়াত আমাৰ টেবছকেইটা আছে, ফাইল, হোম, ইনচাৰ্ট, ড্ৰ, ডিজাইন, লেআউট। আমাৰ পেজ ঠিক কৰাৰ কাৰণে আমি কি আগতে ইউজ কৰিছিলোঁ, পেজ লেআউট। ইয়াত আছে আমাৰ লেআউট। তো লেআউটটো চেঞ্জ কৰিব লাগিব। প্ৰথমতে আমাৰ কি কৰিব লাগিব, পেপাৰ চাইজ চুজ কৰিব লাগিব। আমাৰ পেপাৰ চাইজ লেটাৰ নাই, আমাৰ পেপাৰ চাইজটো কি হ'ব, যিটো মষ্ট টিপিকেলি ইউজ হয়, এইটো হয় A4 চাইজ। আমি কি ইউজ কৰিম, A4 চাইজ। তাৰপিছত অৰিয়েণ্টেশ্যন আমাৰ কি থাকিব, পৰ্ট্ৰেইট। পৰ্ট্ৰেইট লেণ্ডস্কেপ আপোনালোক বুজি পায় চাগে, মই সৰুকৈ দেখাই আছোঁ। যেতিয়া আমি লেণ্ডস্কেপ কৰোঁ, এইটো পথালিকৈ হৈ যায়, আৰু পৰ্ট্ৰেইট কৰিলে এইটো কি হ'ব, পেজটো ভাৰ্টিকেল হৈ যায়। আমাৰ পেজটো কি লাগিব, পৰ্ট্ৰেইট লাগিব। আৰু মাৰ্জিনছ সদায় আমি কি ইউজ কৰিম, নৰ্মেল ইউজ কৰিম যেতিয়া এপ্লিকেশ্যন টাইপ কৰিম। পেজটো ঠিক হৈ গ'ল, আমাৰ এপ্লিকেশ্যন ফৰ্মেটটো ষ্টাৰ্ট কৰিব লাগে। এতিয়া মই এপ্লিকেশ্যন টাইপ নকৰোঁ, মোৰ তাত এটা এপ্লিকেশ্যনৰ চেম্পল আছে। আমাক ফৰ্মেটিং শিকিব লাগে, সেইকাৰণে মই কি কৰিছোঁ, ইয়াত মই পেষ্ট কৰি আছোঁ, Ctrl+V পেষ্ট কৰিলোঁ। পেষ্ট কৰাৰ পিছত আমি কি পালোঁ, এপ্লিকেশ্যন ইয়াত লেখা আছে, কিন্তু এপ্লিকেশ্যনটো ফৰ্মেট কৰা নাই। এইটো লেফ্ট এলাইনমেণ্টত গোটেইখিনি বস্তু লাগি আছে, কিন্তু আমাৰ ফৰ্মেটিংটো কৰিব লাগিব। আমাৰ এপ্লিকেশ্যনৰ যিটো ফৰ্মেট হয়, ষ্টেণ্ডাৰ্ড ফৰ্মেট, এইটো ইউজ কৰিব লাগিব। আমাৰ এপ্লিকেশ্যন ষ্টেণ্ডাৰ্ড ফৰ্মেটত আমি কি ইউজ কৰোঁ, টাইমছ নিউ ৰোমান ইউজ কৰোঁ। তো টাইমছ নিউ ৰোমানৰ কাৰণে আমি চাৰ্চ কৰিব লাগে টাইমছ নিউ ৰোমান, নহ'লে আমি টাইপ কৰিম TI, টাইপ কৰাৰ লগে লগতে আমি পাই যাম টাইমছ নিউ ৰোমান। ইয়াত এইটো ক্লিক কৰিলে ফন্টটো আমাৰ চেঞ্জ হৈ যাব। তাৰপিছত চাইজটো টিপিকেলি আমি কি ৰাখিব লাগে, 11 নহ'লে 12, আমি 12 ইউজ কৰিছোঁ ইয়াত। এতিয়া টাইপ ইয়াত কৰা আছে, আপুনি টাইপ কৰিব, আপুনি এনেকুৱা টাইপ কৰি পেলাই পাছত ফৰ্মেটিং কৰিব পাৰে, নহ'লে টাইপ কৰাৰ লগতেও ফৰ্মেটিং কৰিব পাৰিব। ডেট, ডেটটো আমাৰ কি হয়, ৰাইট এলাইনমেণ্ট হয়, আমি কি কৰিম, এইটো ৰাইট চাইড লৈ যাম, ডেট গুচি গ'ল। তাৰপিছত আছে টু, এইটো ঠিক হৈ আছে। টুৰ পিছত আমাৰ আছে যাক এড্ৰেছ কৰা হ'ব। এড্ৰেছ কৰা যিমানখিনি বস্তু আছে, কি হয়, এটা টেব গৈ ছাইডত থাকে অলপ, আমি কি কৰিম, ইনক্ৰিজ ইনডেণ্ট ইউজ কৰিম আৰু টেব কৰি দিম, ইয়াত এণ্টাৰ কৰিম আৰু টেব কৰি দিম। গেপটো বেছি হৈছে যদি আমি ডিলিট কৰি পেলাই এইটো মিলাই দিব পাৰিম। তাৰপিছত হয় ছাবজেক্ট, ইয়াত ছাবজেক্ট দিয়া নাই, আমি এটা ছাবজেক্ট লিখি দিওঁ। ফৰ এক্সাম্পল, ইণ্ডেণ্টটো চেঞ্জ হৈ আছে, ইণ্ডেণ্টটো আমি কি কৰিব লাগিব, পিছফালে কৰি ল'ব লাগিব। এতিয়া আমি কি কৰিম, ছাবজেক্ট লিখি দিম,
subject. Suppose application for leave. Application for leave is the subject. That should be going for gap maintain कोई बोला क्यों हमें gap दिखो याद लिखो सो याद लिखा है से the नाम दिया उठ गया से तब दिखो आमा जितनी वस्तु लिखा है से ये तो क्यों होगा इटा tab हो कोनो paragraph start की है भले अलग indent ये बोला के सेम तब दिखो आमा therefore तो indent ये बोला ये बोला अब last ऐसे आमा sincerely yours ketiyaba ami ki koru thanking you use koru thanking you sabo apuni ki ha center alignment thake eta ami ki koru diba dibo alignment center koru diba lagibo thank you je alag gap koru diba lagibo aru ei gute kini ki ase amar right side thake aru center align thake ami ki koru diba lagibo indent use koru area right side loi jam और की कोई या सेंटर लाइन कोई भी सेंटर लाइन कोई लिखी है तो अब धुनिया हो जाए और ये तो हमारा फॉर्मेटिंग कोई से किंतु ये अलग क्या हमें पेस्ट यूज कोई वो पान है पेस्ट तो अगर तो सब लगी हुआ हमें यूज करने का कोई हमें अगर तो की कोई पेस्ट तो कोई लम जुमार कोई लम जुमार पड़ा पिसोट हमें सामने यार बहुत स्पेस हो जाए हमें की कोई एंटर यूज कोई वो पाई एंटर यूज कोड कोई अभी याद एंटर यूज कोई वो पाई स्पेस यूज कोई वो पाई सब्जेक्ट ऑफ पिसोट स्पेस यूज कोई वो पाई ऐसे यार बेसिस स्पेस यूज से लोग कम कोई तो अभी थैंकिंग यू यूज कोई वो पाई हाउ सिंसियरली योर्स टू ऐसे आमा टू तलब थिंग पाई আমার ফর্মেটিংটো হয়ে গেছে এটা পুরো পেস্ট ইউজ হয়েছে আর আমার অ্যাপ্লিকেশনটো ফর্মেট হয়ে গেল আজি মানে আপনার ঘর বহি এটি প্র্যাকটিস করব রিভিশন করব গোটেখিনি বস্তু থ্যাংক ইউ